News headlines agor hai se Amritsar powered by CHH Jet protitu dhalair pran Modi thokalo kuno batil koribo nware nagorikota songshodhoni ain Modi thokalo musalmanok dhormor namot dibo nwaribo songrokhon Poshimonga nirbasoni donka bojay e guarantee dile pradhanmantri Narendra Modiye Momotar matir pra Modiye dekhbakik dile 5ta guarantee লোকসভা নির্বাচনৰ ফলাফল ওলোৱাৰ পূৰ্বে পুনৰ বিৰোধী ঐক্যত বিভাজনৰ ইংগিত বিৰোধী ঐক্যৰ নামত কংগ্ৰেছৰ দাদাগিৰি আৰু মতলব ৰাজ চলিছে বুলি বিস্ফোৰক অভিযোগ বৰপেটা সমষ্টি পাৰ্টি মনোৰঞ্জন তালুকদাৰৰ কংগ্ৰেছৰ বাবে বৰপেটা সমষ্টি অগ্ৰপৰ হাতলৈ যাব বুলি খুব প্ৰকাশ 2026 চনৰ বিৰোধী ঐক্য নীতিকে বুলিও মন্তব্য ভাৰতে পাকিস্তানৰ দখলৰ পৰা পিঅকে উভতাই আনিব বুলি মোদী চৰকাৰ হুংকাৰৰ পিছতে পাকিস্তান চৰকাৰৰ বিৰুদ্ধে পিঅকে বাকীৰ জংগী প্ৰতিবাদ ভাৰতীয় পতাকা হাতত লৈ পাকিস্তানৰ বিৰুদ্ধে পিঅকেৰ বহু ঠাইত উত্তাল প্ৰতিবাদ পাক আৰক্ষী খিলদলিয়াই লাফিয়া কোবাই প্ৰতিবাদকাৰীৰ আক্ৰমণ ভাৰতত সামিল হ'ব বিচাৰে পাক অধিকৃত কাশ্মীৰ প্ৰেমিক আৰু পিতৃ মাতৃলৈ বুলি সুইচাইড নোট লিখি আত্মহনন মহানগৰীৰ যুৱতী চিকিৎসক সুজিতা হায়দৰাবাদৰ প্ৰেমিক অশ্বত নাইডু প্ৰতাৰণাৰ বাবে চৰমপন্থা বাছি লোৱা বুলি উল্লেখ কৰি গল টুকা প্ৰেমিকৰ মানসিক নিৰ্যাতনৰ বাবে আত্মহননৰ সন্দেহ পৰিয়ালৰ গুৱাহাটী চুৰি কৰি চুৰে সাজিছে বহু কোটিটকীয়া বিশাল অট্টালিকা নলবাৰীৰ গভাইত চুৰ চিৰাজ আলীৰ কোটিটকীয়া ঘৰ দেখি চকু কপালত উঠিল আৰক্ষীৰো চিৰাজৰ লগতে আৰক্ষী জালত চাৰিটা চোৰ মুখ্যমন্ত্ৰীৰ সনাতন ফৰ্মুলাক লৈ ৰাজ্যত ব্যাপক চৰ্চা দেশ সনাতন হলে বহু সমস্যা সমাধান হ'ব বুলি মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পিছতে শাসক বিৰোধীৰ তীব্ৰ প্ৰতিক্ৰিয়া দেশ সনাতনী হলে প্ৰগতি হ'ব বুলি বিজেপিৰ বিধায়ক দিগন্ত কলিতাৰ মন্তব্যৰ বিপৰীতে দেশত হিন্দু মুছলমান সকলো মিলি 10% নিবনুৱা আছে বুলি কটাক্ষ কৰিলে মনোৰঞ্জন তালুকদাৰে আজি দিল্লীত প্ৰচাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ সমাগমলৈ দিল্লীত অসম মন্ত্ৰীৰো প্ৰচাৰ অভিযান তিহাৰ জেলৰ পৰা ওলাই শনিবাৰে কেজৰিৱালে ভাগ লৈছিল প্ৰথমটো ৰোড শ্ব কাইলৈ দেশৰ চতুৰ্থ পৰ্যায়ৰ নিৰ্বাচন দেশৰ 10খন ৰাজ্য 96টা সমষ্টিত হ'ব ভোট গ্ৰহণ ভাগ্য নিৰ্ণয় হ'ব অখিলেশ যাদৱ মহুৱা মৈত্ৰ গিৰিৰাজ সিং অৰ্জুন মুণ্ডা শত্ৰুঘ্ন সিনহা অধীৰ ৰঞ্জন চৌধুৰীকে ধৰি বহু ৰথী মহাৰথী ওড়িশা বিধানসভাৰ 28টা সমষ্টিতো হ'ব ভোট গ্ৰহণ IPL দুখন মেচৰ বাবে সাজু হৈছে গুৱাহাটীৰ বৰ্ষাপাৰা ক্ৰিকেট ষ্টেডিয়াম খেলৰ বাবে গুৱাহাটীত উপস্থিত হ'ল কিংছ ইলেভেন পঞ্জাব দল ৰাজস্থান ৰয়েলছৰ বিৰুদ্ধে হ'ব মুখামুখি ৰিয়ান পৰাগে ভাৰতীয় দলত খেলি অলম্বক অসমক গৌৰৱান্বিত কৰিব বুলি আশাবাদী আৰ আৰ অৰ অধ্যক্ষ ৰঞ্জিত পাঠকুৰ অমৃতসৰ পাৱাৰ্ড বাই চি এইচ এইচ জেট প্ৰতিটো ঢালাইৰ প্ৰাণ